খরপথাৰ পৌরসভা কার্যবাহী বিষয়ার ব্যবসায় প্রতিষ্ঠানত সাডেন ভিজিট। খরপথাৰ নগৰখনক পৰিষ্কাৰ কৰি ৰখাৰ উদ্দেশ্যে সোমবাৰে খরপথাৰ পৌরসভার কার্যবাহী বিষয়া নিকিতা বৰুৱাই এটা দলসহ খরপথাৰ নগৰ ব্যবসায়িক প্রতিষ্ঠানসমূহত চলালে সাডেন ভিজিট। কার্যবাহী বিষয়াগৰাকীয় ব্যবসায়ীসকলে ডাষ্টবিন ব্যৱহাৰ কৰিছে নে নাই, লগতে দোকানসমূহৰ চৌপাশ কিমান চাফ চিকুণ কৰি ৰাখিছে, এই সকলোবিলাক তন্ন তন্নকৈ পৰিদৰ্শন কৰে। সৰুপথাৰ নগৰৰ বহুসংখ্যক ব্যৱসায়ীয়ে পৌৰসভাৰ নিয়মসমূহ পালন কৰিছে যদিও এতিয়াও কিছু কিছু দোকানীয়ে নিয়মসমূহ পালন কৰা নাই। এই অভিযানত কাৰ্যবাহী বিষয়াগৰাকীয়ে সুন্দৰভাৱে নিয়ম পালন কৰা ব্যৱসায়ীক ফুলাম গামোচাৰে মৰম আৰু সন্মান যাচে আৰু যিসকল ব্যৱসায়ীয়ে নিয়মসমূহ পালন কৰা নাই সেইসকলক সকিয়নি প্ৰদান কৰে। অনাগত দিনত যিসকল ব্যৱসায়ীয়ে নিয়ম পালন নকৰে তেখেতলোকক জৰিমনা বিহিব বুলি জানিবলৈ দিয়ে। মই চাফ চিকুণ ৰাখিছোঁ, মোৰো ভাল লাগিছে আজি গামোচা এটা আজি কৰিছে। আপোনাৰ কি দোকান আছে? মোৰ হাৰ্ডৱেৰ দোকান প্লাষ্টিকৰ দোকান। আপুনি আগতেও মই পিছতো চব টাইমত ৰাখিম বাৰু। আজি আমি এটা ড্ৰাইভ এটা কণ্ডাক্ট কৰিলোঁ সৰুপথাৰ পৌৰসভাৰ পৰা। আমি চাবলৈ আহিছোঁ যে মানুহবিলাক মানে দোকানবিলাকে বিশেষকৈ ডাষ্টবিন হৈছে নে নাই। তেওঁলোকে দুখন ডাষ্টবিন ৰাখিব লাগে আৰু বহুতে ৰাখিছে কিন্তু বহুতে ৰখা নাই। নাৰাখাৰ কাৰণে কি হয়, আমাৰ তিনিখনকৈ গাড়ী, 15জনকৈ মানে আমাৰ মানুহ কাম কৰে, তথাপিও বহুত জেগাত টাউনখন বহুত লেতেৰা আৰু সেইটো কিয় হৈছে সেইটো চাবলৈ আমি আহিলোঁ। আৰু ডাষ্টবিন নাৰাখিলে জাবৰবোৰ য'ত ত'ত পেলোৱা হয়, ড্ৰেইনবোৰ ব্লক হয়, তেতিয়া বৰষুণ দিলে সেইটোৰ এটা সমস্যা হৈ যায়। তাৰপিছত সেইটো কাৰণে আমি সেইখিনি চালোঁ, লগতে আমি প্লাষ্টিক যোনটো যিমানখিনি এলাউড হয় সেইখিনিও চালোঁ কিছুমান দোকানত। আৰু সেইখিনি বহুতেতো কৰিছে আৰু যোনসকলে ভালকৈ কৰিছে তাৰ ভিতৰত এজন এওঁক আমি অকণমান মানে থেংক ইউয়ে কৈছোঁ আমাৰ ফালে পৰা। নাই, এইখিনি বস্তু সকলোকে কোৱাই হয়, ট্ৰেড লাইচেঞ্চ দিওঁতেও জনোৱা হয়, কিছুমানে মানে নামানে, তেওঁ মানিছে কাৰণে আমি বৰ্ডৰ ফালে পৰা তেওঁক সেইটো কাৰণে অকণমান আমি ভাল পাইছোঁ, কাৰণে লোক আনেও যাতে তেওঁক চাই ফলো কৰে। যিবিলাকে ফলো কৰা নাই তেওঁলোকৰ ওপৰত কিবা একচন লৈছে নেকি? আজি আমি ভালকৈ ৱাৰ্নিং এটা দিয়া টাইপ হৈছে, আগতেও কোৱা হৈছে যদিও, কিন্তু নেক্সট টাইম পৰা পেনাল্টি লোৱা হ'ব। আজি কিমান এৰিয়া কভাৰ কৰিলে? আমি প্ৰায় ইয়াৰ পৰা আগৰ ভালেমান সিমানখিনি গ'ল, এইখিনি আধা। আমি আৰু আকৌ আহিম, আকৌ কৰিম। আজি যিসকলক কৈ যোৱা হৈছে আমি আকৌ আহিম চাবলৈ। এইটো কণ্টিনিউ কৰি থাকিব? কণ্টিনিউ কৰি থাকিব, এইটো এতিয়া হৈ থাকিব।